সো গাইজ জিএনএমৰ ফাইনেল ৰিজাল্টখন আহি গ'ল আপুনি চবেই সুধি থাকে যে ৰিজাল্ট কেতিয়া দিব ফাইনেল ৰিজাল্ট আহি গ'ল আৰু ৰিজাল্ট আপোনালোকে কেনেকৈ চেক কৰিব ষ্টেপ বাই ষ্টেপ আপোনালোকে প্ৰচেছ বুজাই দিম আৰু চাৰ্ভাৰ ইছ্যু মানে ডকুমেণ্টছ মানে স্ক'ৰ কাৰ্ড ব্লেংক এনেকৈ দেখাই আছে চ' সেইবিলাক কেনেকৈ চল্ভ কৰিব চ' সবিশেষ এইখন ভিডিঅ'ত মানে বুজাই দিম আৰু চ' আপোনালোকে সেইটো ভিডিঅ'খন শেষলৈকে চাব। চ' গাইজ তো এতিয়া তোমালোকে জিএনএমৰ ৰিজাল্টখন কেতিয়া চাবা মানে কেনেকৈ চাবা কোনখন ৱেবছাইটৰ যোগেদি ইয়াত SSUHSৰ যিখন ৱেবছাইট মানে গুগলত ক্ৰমত গৈ কিনে তোমালোকে চাৰ্চ কৰিবা চাৰ্চ কৰাৰ পিছত তোমালোকৰ এনেকুৱা ধৰণৰ ইণ্টাৰফেচ খোল খাব তাৰপিছত ইয়াত তোমালোকে ক্লিক কৰিবা ইয়াত ক্লিক কৰাৰ পিছত তোমালোকে এনেকুৱা ধৰণৰ পাব এতিয়া তাৰপিছত মাৰিবা এপ্লিকেণ্ট লগ ইন বুলি মাৰিবা ইয়াত মাৰাৰ পিছত তোমালোকে এনেকুৱা ধৰণৰ ইণ্টাৰফেচ খোল খাব এতিয়া তোমালোকৰ জিএনএম জেনেৰেল নাৰ্ছিং এণ্ড মিডৱাইফাৰী চ' ইয়াত ক্লিক কৰিবা ইয়াত ক্লিক কৰাৰ পিছত তোমালোকৰ যিখন ফাৰ্ষ্ট ইউজাৰ নেম আৰু ইউজাৰ নেমৰ যিটো এপ্লিকেশ্যন নাম্বাৰ সেইটো দিবা দিয়াৰ পিছত তোমালোকৰ ৰেজিষ্টাৰ্ড মোবাইল নাম্বাৰ মানে যিকোনো এটা ইউজাৰ নেম দিব পাৰা বা ৰেজিষ্টাৰ্ড মোবাইল নাম্বাৰ দিব পাৰা বা ইমেইল আইডি যিটো তোমালোকে দি কেনে মানে যিটো দি কেনে তোমালোকে মানে কৰিছিলে অনলাইন কৰিছিলে তাৰ সেইটো দি দিবা দি কেনে তোমালোকে তাৰপিছত পাছৱৰ্ডটো ঢালি দিবা পাছৱৰ্ডটো দিয়াৰ পিছত যদি তাৰপিছত ইণ্টাৰ কেপচাৰখন দি কেনে ইয়াত বহাবা এইটো কেপচাৰ ইয়াত বহাই তাৰপিছত তোমালোকে লগ ইন বুলি ক্লিক কৰি দিবা লগ ইন বুলি ক্লিক কৰিবা এতিয়া মোৰ এটা ফ্ৰেণ্ডৰ সেইটো মই বহাই আছোঁ তাৰপিছত তোমালোকে দেখাম সেইটো মই দেখাব নোৱাৰোঁ চ' অলপমান ৱেইট কৰা আৰু দেন তাৰপিছত যদি তোমালোকে ফৰগেট যদি মানে পাহৰি গৈছে পাছৱৰ্ড দেন ফৰগেটত ক্লিক কৰিব পাৰা এতিয়া লগ ইন সেইটো মই এনেকুৱা ধৰণে এটা বহাই তাৰপিছত ইয়াত লগ ইন বুলি ক্লিক কৰি দিবা অ'কে এতিয়া মই বহাই তাৰপিছত দেখাই আছোঁ তাৰপিছত এনেকুৱা ধৰণৰ ইণ্টাৰফেচ খোল খাব এপ্লিকেশ্যন পাৰ্চনেল ডিটেইলছ কোৰ্ছ ছিলেকশ্যনছ কোৰ্ছ পে'মেণ্ট এডুকেশ্যন পে'মেণ্ট আৰু ডাউনলোড এই ডাউনলোডত আপোনালোকে ক্লিক কৰিব ডাউনলোডত ইয়াৰ অপশ্যন আছে ইয়াত আপোনালোকে ক্লিক কৰিব ডাউনলোডত ক্লিক কৰিলে এনেকুৱা ধৰণৰ এপ্লিকেশ্যন প্ৰিণ্ট এডমিট কাৰ্ড এণ্ড ৰেজাল্ট কাৰ্ড চ' আপোনালোকে ৰেজাল্ট কাৰ্ডত এনেকুৱা ধৰণে তাৰপিছত এনেকুৱা ধৰণে ক্লিক কৰি দিব ৰেজাল্ট কাৰ্ডত তাৰপিছত আপোনালোকৰ ৰেজাল্টটো পাই যাব চ' এতিয়া দেখা পাইছে আপোনালোকে স্ক'ৰ কাৰ্ড 2026 জিএনএম জেনেৰেল নাৰ্ছিং এণ্ড মিডৱাইফাৰী এনেকুৱা ৰোল নম্বৰ এপ্লিকেশ্যন নাম্বাৰ ফুল ফাদাৰ নেম মাদাৰ নেম ডেট অফ বাৰ্থ কেটেগৰী জেনেৰেল WS ইয়েছ ন সেইটো থাকিব আৰু কিমান মাৰ্ক পাইছে জেনেৰেল ছায়েন্স ইংলিছ এনেকুৱা ধৰণৰ কেনেকুৱা ৰেংক পাইছে মই জাষ্ট এটা বেলেগত মানে দেখাই আছোঁ আপোনালোকৰ এনেকুৱা ধৰণৰ চ' এনেকুৱা ধৰণৰ স্ক'ৰ কাৰ্ড আপোনালোকে ওলাব চ' ফাইনেলি ওলাই গ'ল জিএনএমৰ যিটো তোমালোকৰ বহুত মানে চিন্তিত আছিল বহুতজনে সুধি থাকে ৰিজাল্ট কেতিয়া দিব এতিয়া আহোঁ যে কিছুমানৰ আহিব পাৰে যে চাৰ্ভাৰ ইছ্যু মানে প্ৰব্লেম আহিব পাৰে কিয় প্ৰব্লেম আহিব পাৰে কাৰণ এতিয়া চোৱা কিমান ষ্টুডেণ্টে মানে জিএনএম এক্সাম দিছে চ' চবেই মানে এতিয়া মানে ৱেবছাইটত মানে সোমাব চেষ্টা কৰি আছে চ' তেওঁলোকে মানে প্ৰব্লেম ফেচ কৰিব চাৰ্ভাৰ মানে ডাউন হৈ যাব মানে বহুত প্ৰব্লেম হৈ যাব চ' সেইকাৰণে এতিয়া মানে ব্লেংকো দেখাব পাৰে এইটো মানে টেকনিকেল ইৰ'ৰ হয় চ' ইয়াৰ অৰ্থত এই নহয় যে জিএনএম ৰিজাল্ট দিয়া নাই তোমালোকে ৱেইট কৰা কিছু সময় ৱেইট কৰা এতিয়া চবেই মানে এনেকুৱা ধৰণৰ চেষ্টা কৰি আছে ৰিজাল্টখন দেখাৰ কাৰণে চ' তোমালোকে ৱেইট কৰা যদি অহা নাই ৱেইট কৰা আৰু বাৰে ট্ৰাই কৰি থাকা চ' তোমালোকে নিশ্চয় পাই যাবা যদি মানে তেতিয়া মই যে এটা দেখালোঁ না যদি ব্লেংক আহে কিছুমানে ব্লেংক আহিব পাৰে মানে ৰিজাল্ট কাৰ্ড নট শ্ব' এনেকৈ বদলি আহিব পাৰে চ' তেতিয়া তোমালোকে কি কৰিবা সেইটো মই কৈ আছোঁ এইটো যিটো অপশ্যন দেখা পাইছিলে ডাউনলোড এইটোত আকৌ বেক যাবা আকৌ ৰিফ্ৰেছ মাৰিবা ৰিফ্ৰেছ মাৰাৰ পিছত ডাউনলোডত এনেকুৱা ধৰণৰ যাবা ডাউনলোড কৰি কেনে যে এপ্লিকেশ্যন প্ৰিণ্ট আছে তাত আকৌ ক্লিক কৰিবা আকৌ ক্লিক কৰাৰ পিছত ৰিজাল্ট কাৰ্ড এনেকুৱা ধৰণৰ তাত আকৌ ক্লিক কৰিবা চ' মানে মানে যাবা আকৌ ৰিফ্ৰেছ কৰিবা আহি যাবা তেতিয়া এনেকুৱা ধৰণৰ হ'ব পাৰে মানে এতিয়া চাৰ্ভাৰ ইছ্যু হ'বই কিয় মানে বহুত ষ্টুডেণ্টে কৰি আছে চ' ৰিজাল্টখন চাই লোৱা আৰু কিবা ডাউনলোডৰ প্ৰব্লেম মানে চল্ভ কৰা এইটো আৰু এটা প্ৰব্লেম চল্ভ কৰিব পৰা সেইটো হ'ল যে তোমালোকে মানে অলপমান পিছত ট্ৰাই কৰিবা বা যদি আজিৰ দিনৰ ভিতৰত তোমালোকে নাপাওঁ এনেকুৱা হ'ব পাৰে চ' তেতিয়া ৰাতি ট্ৰাই কৰিবা 11-12 বজাত এনেকুৱা ধৰণৰ তেতিয়াও মানে চাৰ্ভাৰ যেতিয়া মানে মানুহ কম থাকে তেতিয়া মানে ভাল থাকিব চ' এইটো এটা চলিউশ্যন যদি তোমালোকে নাপোৱা চ' আৰু আশা কৰোঁ সকলোৱে পাই যাবা ৰিজাল্ট থেংক ইউ থেংকছ ফৰ ৱাচিং